ओल्ड बनाली और बड़ पिछफाले दूर नहुत दूर नूर सौ बरफे बरफ और तार अलग आगते जी एट मैं घटना घटी आटोर मैं अपना एक्सप्लेन करो नो मैं सौ बैक ललो आम आधा गई घूरी आने परि सृष्टि हाथ तक आंगुले कटि दीलिया एने परिस्थिति और पिछफाले एन ये भैया पिछार बगान है आपलका आपलका बगान ओके ठीक है तो यह जगार पर आरम्भ कर কিন্তু এই ভিডিওতে আপুনি এটা স্পেশাল বস্তু দেখা পাব কেনেকৈ এজন অসমীয়া লৰাই আহি মানালীত ধুনীয়াকৈ এখন ৰেষ্টুৰেণ্ট দিছে আৰু তেওঁৰ জীৱন জানি অলপমান যিখিনি পাৰোঁ সকলো চেষ্টা কৰিম হওক অল্ড মানালীত থকা সেই স্পেচিয়েল কিয় নাম থা ভায়া ও দোকানকাৰ নাম কিয় থা ভায়া কা কিছা পাপা পাপা চাও পাপা চাও ইয়েছ ইয়ে ভায়া কে দোকান মে কাল গয়া থা হামলোক আজ এক্সপ্লোর কৰনে আয়া পাপা চাও কেফে ইয়েছ ইয়ে ভায়া আপকা ঘর কহা থা উত্তরাখণ্ড উত্তরাখণ্ড তো উত্তরাখণ্ড মে ভি যাওঙ্গা জরুর কি ওহা বেটা বহুত সারা দেবভূমি হে না দেবভূমি ইয়েছ ইয়েছ থ্যাঙ্ক ইউ ভায়া ক্যামেরা পকড়নে কি লে ইয়েছ তো এতিয়া আহি গলো পাপা চাও এইখনে হইছে সেইখন অসমীয়াৰ দোকান ইয়াতে চাব দাদাৰ বিষয়ে অলপমান স্পেচিয়েলি কথা পাতিবলৈ চেষ্টা কৰিম ইয়েছ কাহ আছে হ'ব ভাইলক জয়পুৰ আপ দিল্লী অ'কে অ'কে প্ৰথমতে দোকানখন চাওক কিমান ধুনীয়া আৰু আমি গোটেইকেইটা ইয়াতে অলপমান চাহ খালোঁ আচলতে হাতৰ আঙুলি একেবাৰে মানে হেৰি হৈ গৈছিলে প্ৰথমতে দাদাই এনেকুৱাকৈ ধুনীয়াকৈ ৰাখিছে তাৰপিছত এনেকৈ ধুনীয়াকৈ তেওঁ উপাসনা কৰে তাৰপিছত তেওঁ বেণ্ডত কাম কৰে ইমান ধুনীয়াকৈ তেওঁ সজাইছে তাৰপিছত যি কি নহওক এতিয়া খেলাৰ হেৰি আছে ভাল লাগিছে আকৌ অ'কে অলপ দেখাওঁ কি হয় ইয়াতে ভাল লাগিছে দোকানত আহি একদম দাদাৰ লগত দাদাৰ লগত কথা পতাই নাই এতিয়া দাদাৰ লগত কথা পাতিম প্ৰথমতে আগতে দাদাৰ মেনুখন দেখাম কাৰণ আপোনালোকে যদি কেতিয়াবা মানালী আহে মানালী যদি আহে তেনেহ'লে দাদাৰ দোকানত আহিব লাগিব তো অ'কে দাদা তাতে এইখিনি বস্তু পাব এইখিনি বস্তু ধুনীয়াকৈ পাব গতিকে এতিয়া মোও গম নাপাওঁ মোক ভৱিষ্যতে হ'ব দাদাই আমাৰ কাৰণে প্ৰথমতে মেগী বনাইছে এইটো দাদাৰ কিটচেন এতিয়া কথাটো হ'ল কি দাদাৰ লগত অলপমান কথা পাতিম দাদা অঁ দিয়ক অলপ অলপ ভোটজলকীয়া শুকুৱাই লৈ অঁ দিয়ক মোক দিয়ক হ'ব এইটো কম আছে মোক দাদা জোকাই ইহঁতে গম পাইছেনে শুকুৱাই লৈ কৰিয়াৰ কৰি দিয়া তাৰপৰা মই এটা পায় বেম্বুচু চেম্বুচু চব ৰাখো চব ৰাখে চ' বেচিকেলি কি হয় আমি জানুৱাৰী দুই তাৰিখে খালী হৈ যায় মানুহ আৰু এৰাউণ্ড 15 একো নাই কথা মই ৰেকৰ্ড কৰিছোঁ তোমালোকে এণ্ড 15 তাৰিখৰ পৰা ভিৰটো লাগে ইয়াতে ডিচেম্বৰত খ্ৰীষ্টমাছ আৰু নিউ ইয়েৰৰ কাৰণে সেইটো সময়ত ইয়াত খুব ভাল হয় মানে পূৰা খুব পাৰ্টি চাৰ্টি খুব হয় আৰু খুব ভাল হয় লাইভ শ্ব' চবফালে স্ন' নাই স্ন' ইটছ ইন ইয়াৰ লাক যদি তোমাৰ লাক আছে তেতিয়া লাষ্ট ইয়েৰ তোমাৰ নিউ ইয়েৰলৈকে স্ন' নাই পৰিছে 2 তাৰিখে মানে খ্ৰীষ্টমাছৰ আগে আগে এদিন পৰিছিলে
তারপিছতে ডাইরেক্ট দুই তারিখে পড়ছে। আপনি কব বিচার আজি আমার লাক আছে লাক লাক মই কানে কৈছো না আহি তোমালোক লাক ভাল যে এইটো সময় স্নো পাইছা ও আপনি তো কলে মানে এক্স্যাক্টলি বস মন কইলা না বস্তুটো মাহত এক মাহ থাকিলে বাবাসন এইটো বন্ধ হবে এক মাহ থাকিলে এক মাহত এক দিনও নেবলে আমি কি কই রোটাঙ্গ লৈ গৈছো তা দেখাইছো এক চোলাং তোমাৰ বতাহ দি থাকে ন বতাহ দি থাকিলে তাহাঁতি নহয় কিছুমানে পইচাৰ কাৰণে হৈ যায় বুলি লৈ যায় ন কিন্তু বতাহ দি থাকিলে নকৰিবা।